Hello friends, welcome back to my YouTube channel. Aru ki khobor apnalgor khaboru hokolure ale aru aji mane kya morning mane ki 8 bajile ki aru eta goy asu moi mandir ale hanuman mandir aru dekham baro gote kini aru rasta to sai lani ki ebar sai lok to eto to bagan rasta to লগ মানে আজি চক না বতৰটো চক না একদম বেয়া হৈ আছে মানে তো বৰষুণ দি আছে আৰু কোনো নাই আজি লগত অকলে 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 গৈ আছোঁ এতিয়া তো চাই থাকিব ভিডিঅ'টো আগলৈ নে কি কয় আপোনালোকে ঐখিনি ৰাস্তা মানে বহুত ডেঞ্জাৰ ৰাস্তা ও বর্তমান পদুমণি রিজর্ট পাইছোহি আর বেয়া বরষুণ দিয়েছে আপনি বেয়া মানে কি আর দিছে আর প্রায় মানে দিছে আর বরষুণ দেখিছে ব্যাপার মেমে যাবল হয়েছে এই টাইম মানে মানুষ সবাই কামলে ওলায় তো তো সাইড দিব নুখোজে হেলা গৈ আছো 50 গৈ আছো 50 আৰু পথাৰ দেখি যায় ইমান ধুনীয়া কিন্তু আজি বহু ঠাণ্ডা বাহিৰত এয়া বৰগুৰি পাৰ হৈ আহিলোঁ মানে টাউন পালোহি আৰু বেয়া বৰষুণ দিলে দেই অকণমান আগতে পূৰা সবপিনে পানী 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 হৈ আছে আৰু ৰাতিপুৱা ক'ৰবাত যাবলৈ এখানে ভাল ভিৰ ভাৰটো কম পোৱা যায় ঔ পিছফালে গাড়ীখন আহিছে চাইড দি দিওঁ তেলটো তেল ভৰাব লাগিব দেই আহোঁতে ভৰাই ল'ম এইটো তেল ডিপো চাই থাকক আগলৈ ভিডিঅ'টো আৰু আপোনালোকে নে কি কয় তো টাউন হৈ পাই গ'লোহি এতিয়া আৰু দেখিছে পূৰা বৰষুণ দি আছে এইফালে এইফালে পূৰা বৰষুণ এইটো কোৱা দুৰ্গাবাৰী হয় আৰু চল তিনিচুকীয়াৰ কোন কোন আছে দুৰ্গাবাৰীত চিনি পাব আৰু গাড়ীখন ইয়াতে পাৰ্কিং থৈ দিলোঁ এতিয়া যাব লাগিব খোজকাঢ়ি যাব লাগিব ইয়াৰপৰা পুরা খালি হয়ে আছে দুটা চাপ পিন্ধি আইসু পুরা ঠান্ডা লাগছে দেই কি হব সাই দেখ আর ভিডিওটা আগলে আপনার দেখিছে গাড়ি পা নামিলেও এটা গৈ আছো রিক্সাত কারণ বরষুণের বতর ন কোনো খোজকাই আহব পালোহি আৰু ভিতৰত তো হেৰি কৰিব নিদিব ভিডিঅ' কৰিব নিদিব চাই ল'ম বাৰু তো মন্দিৰৰ ভিতৰত দেখাব নোৱাৰিলোঁ কাৰণ তাৰ ভিতৰত ভিডিঅ' বনাব নিদিয়ে আৰু আচলতে হেৰি হ'ল তাতে বৰষুণ দি আছে তো গ'লোঁ চাকি তাকি জ্বলালোঁ আৰু এতিয়া ব'লক গৈ থাকোঁ ৰাস্তাত কি কৰোঁ নেখাই গৈ আছোঁ গোটেইখিনি কাম হৈ গ'ল তেল ভৰালোঁ তাৰপৰা ভাবিলোঁ চিকেন অকণমান খাওঁ চিকেন লৈ গ'লোঁ ঠাণ্ডা বতৰ আৰু এতিয়া গৈ আছোঁ আগফালে দেখিছে একেই বৰষুণ বেছিকৈ দিছে এতিয়া তেলটো ভৰাই ল'লোঁ হাফ টেংকি হৈ গ'ল কিয় জানো বতৰটো এনেকুৱা কৰি আছে বহুত ঠাণ্ডা পৰিছে দেই ধুনীয়াই ঠাণ্ডা হৈ আছিলে তাতে আৰু ঠাণ্ডা হৈ গৈছে এতিয়া তইতো ঘৰলৈ আহি পাই গ'লোঁ এখন গাড়ী ইয়াত থ'লোঁ
আৰু ভিডিঅ' যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। এনেও এটা বনাই দিলোঁ, আজি অকল নতুনকৈ আছে, ছাবস্ক্রাইব কৰি থৈ যাব। আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ, বাই বাই।